মাথাটো গৰম না ঠাণ্ডা চুইচা কৰ্ম তেতিয়া গম পাবি অহা বছৰলৈ মানে ভাত খাজ খাবলৈ বহুত চিন্তা হ'ব যিহেতু দুৰ্গা পূজা আহিল দুৰ্গা পূজা গ'ল লক্ষী পূজা আহিল এতিয়া লক্ষী পূজা যোৱা কালি গ'ল আজি আহিল আকৌ কাতি বিহু যোৱাকালি যিহেতু লক্ষী পূজা আছিল আৰু আমাৰ ঘৰতো সৰু মোৰকে লক্ষী পূজা এনে নিয়মটো কৰিলোঁ আৰু লক্ষী পূজা আৰু কাতি বিহু দুয়োটাই ওচৰা ওচৰিকে যোৱাকালি আৰু আজি ঠিক তেনেকৈ আৰু আমাৰ ঘৰতো যোৱাকালি লক্ষী পূজা এনেই সৰু মোৰকে মানে চাকি তাকি জ্বলালোঁ আৰু আজি চাওকচোন বতৰটো কেনেকৈ কাতি বিহু দিনাখনে ডাৱৰীয়া ডাৱৰীয়া কৰিছে যোৱাকালি আমাৰ ইয়াতে এনেকৈ চাকি লগোৱা হ'ল কলগছতে যিহেতু পদূলিমুখত পদূলিমুখ বুলি ক'ব নোৱাৰে পদূলিমুখ সেইটো আৰু এইটো হ'ল আমাৰ চোতালখন চোতালতে কালি এনেকৈ কলগছ দুজপি ঘাৰি ইয়াতে মানে মম চম কিবা কিবি জ্বলালোঁ আৰু এইপিনে হ'ল তুলসী গছজোপা যোৱাকালি এনেকৈ ইয়াতে তুলসী গছতে চাকিটো জ্বলোৱা হ'ল আৰু ভাবিছোঁ আজি এই কলগছ কেইজোপা উঠাই নিদিওঁ কাৰণ আজি যিহেতু কাতি বিহু দিনাখন ধুনীয়াকৈ ঘৰ মানে সেইবিলাক মানে ধুনীয়াকৈ পোহৰ কৰি থ'ব লাগে আৰু সেয়েহে আৰু আজি আমি আমাৰ ঘৰত কেনেকৈ কি কি কৰোঁ সকলোবোৰ দেখাবলৈ চেষ্টা কৰিম আৰু আপোনালোকে কেনেকৈ কাতি বিহুটো হেৰি কৰিছে কমেণ্ট কৰি ধুনীয়াকৈ জনাব আৰু কেন্দি আমাৰ ইয়াতে শুই আছে ভাত খাবলৈ মাতি আছে যোৱা নাই তো নমস্কাৰ জনাই মই এইদিপে সকলোকে স্বাগতম জনালোঁ আশা কৰোঁ সকলো খবৰ খাতি ভালেই চাগে কাতি বিহু সকলোকে শুভেচ্ছা জনালোঁ আৰু দেই কি মাথাটো গৰম না ঠাণ্ডা চুইচা কৰ্ম তেতিয়াই গম পাবি হে আৰু এইপিনে আমাৰ এইজনী কেনেকুৱা গা চা ভাল হৈছে নাই হলগে মানে গাটো এইকেইদিন যিহেতু দুয়োটা ভাল নাছিল আৰু লাহেকৈ অকণমান এতিয়া ভাল পাইছোঁ এতিয়া লাহে লাহে ভিডিঅ'বোৰ দিব লাগিব আৰু আজি কাতি বিহু কি খোৱাব একো নাই আজি কাতি বিহু যিহেতু অকণমান খানাটো ডবল হ'ব লাগে প্ৰথম বিহু হয় বাৰু কাতি বিহু কঙালী গৈছে হয় বাৰু কাতি বিহু কঙালী মাঘৰ বিহু কি কয় যে ভোগালী মাঘৰ বিহুতে মানে ভোজ খায় ন আৰু ৰঙালী বিহু ৰঙালী আৰু এইপিনে হ'ল আমাৰ গাহৰি দুটা দেখিবলৈ পাইছে দেখুৱা নাই আপোনালোকক এইটো হ'ল ডাঙৰ সেইটো হ'ল সৰু আৰু এইটো আজি যিহেতু কাতি বিহু আজি চাগে ইয়াকে গিয়াই দিম নেকি কাতি বিহু বুলি ধুনীয়াকে কাতি বিহু খাব আহিব দেই এই মুখ দেখিলে মানে বহুত ভয় কৰে আজি যিহেতু কাতি বিহু সেয়েহে মানে এতিয়া এইপিনে অমিতা পাৰা হৈছে অমিতা বঙৰে মানে হেৰি কৰা হ'ব চাকি জ্বলোৱা হ'ব আজি আৰু লগতে গাহৰি দানাও বনোৱা হ'ব এতিয়া প্ৰায় সন্ধিয়া হ'ল কি সন্ধিয়া হ'বলে হৈছে আৰু 3-4 বাজিলে তাৰপিছতহে দিনটো এইটো সেইটো এনেই আৰু হুংতে কি কোনোতে যাবলৈ পাৰ হ'ল এইপিনে অমিতাখিনি বুটলি আছে ইয়াত গাহৰি দানাৰ কাৰণে আৰু চাকি জ্বলাবলৈ বনাবলৈ সেইপিনে ইয়াতে আৰু এইপিনে এতিয়া অমিতাখিনি এনেকৈ পেলাই দিলোঁ আৰু দেখিবলৈ পাইছে এয়া টুকুনাটো আনি ল'লোঁ মাংস কটা টুকুনাটো আৰু এইপিনে মোৰ মাংস কটা দাখন লৈ আহিলোঁ এতিয়া যিহেতু মাংস কাটিব লাগিব মানে হ'ল গাহৰি দানা গাহৰি দানাখিনি কাটি লওঁ তাৰপিছত আকৌ যাব লাগিব এতিয়া পথাৰ পথাৰত যাই আজি পথাৰখন দিনে পোহৰে যাম বুলি ভাবিছোঁ এতিয়া দিনে পোহৰে মানে এতিয়া বিলটো ডুবিবলৈ হ'ল এইপিনে দেখিবলৈ পাইছে চাওঁ কিমান জলদি যাবলৈ পাৰোঁ যাই পিনে ধুনীয়াকৈ পথাৰখন আজি আপোনালোকক দেখাম একদম সেউজীয়া সেউজীয়া পথাৰখন গতিকে চাই থাকিব আৰু এতিয়া আমি যাবলৈ ওলালোঁ পথাৰৰ পানে আজি অকণমান দিনে পোহৰে যাওঁ বুলি আৰু এইপিনে দেখিবলৈ পাইছে এইকেইটা কলৰ সুহুৰা যিহেতু কলৰ কলগছৰ এইকেইটা কাটি পিনে আৰু এইপিনে খুটি ধৰ এই খুটি দুটা ধৰ এইকেইটাতে মানে হেৰি কৰিব লাগিব চাকি ওপৰত যিহেতু এইকেইটা সুহুৰাকেইটা লগাই কিনে কলগছকেইটা লগাই কিনে মানে কলগছৰ ঠাইকেইটা লগাই কিনে এনেকৈ তাৰপিছত ইয়াতে কালি লক্ষী পূজা আছিলে লক্ষী পূজা উপলক্ষে আৰু জ্বলালোগি চাকি আজি যিহেতু কাতি বিহু দিনাখনো জ্বলাবগৈ লাগে গৈছে ওলাইছোঁ এতিয়া এতিয়া আমি আহি পিনে পালোহি পথাৰ আমাৰ যিহেতু পথাৰত আৰু আমি যোৱাকালি একদম শেষত আহিছিলোঁ আজি একদম প্ৰথমতে পালোহি আৰু এইপিনে দেখিবলৈ পাইছে পথাৰখন
এয়া ধুনীয়া সেউজীয়া সেউজীয়া এইডোখৰ অকণমান ভাল হৈছে, সেইপিনে সেইডোখৰ ভাল হোৱা নাই, কাৰণ এইডোখৰ পানী আছিলে যিহেতু, আৰু পানী থকা কাৰণে বোকা ধুনীয়া হ'ল, আৰু সেইটো কাৰণে এইডোখৰ ভাল হ'ল, আৰু সেইডোখৰ পানী নাছিলে, পানী বহুত কম হয় আমাৰ পথাৰখনত। আৰু এয়া পথাৰ, এবাৰ ভাতটো কেনেকুৱা হ'ব জানো, খাই পাম নে নেপাম, হৈ কেনেকুৱা আছে পথাৰ বেয়া পায়। এবাৰ প্ৰায় মানে আমাৰ বাম মাটিবোৰ পথাৰ ইমান ভাল হোৱা নাই, তো উপায় নাই অ', এয়াই আমাৰ খেতি, আৰু আমি একদম শেষত লগাইছোঁ ন, সেইটো কাৰণে অকণমান বেয়া হৈছে আমাৰ। একদম প্ৰথমত যদি লগোৱা হ'লে পানীটো ধুনীয়াকৈ পালে হ'লে আৰু অকণমান ভাল হ'ল হ'লে। আৰু এয়া এতিয়া দেখিবলৈ পাইছে, আৰু এইবোৰ চাওকচোন ধানবোৰ কিমান চাপৰ চাপৰ হৈছে, এতিয়া এনেকৈ যদি ওলাবলগীয়া হয় কেনেকুৱা হ'ব বাৰু চাওকচোন। আৰু এয়া দেখিবলৈ পাইছে জেগাই জেগাই পুৰা ধানবোৰ মৰি গ'ল, এয়া দেখিবলৈ পাইছে, আৰু এইপিনে মৰি গ'ল, আৰু বহুত বন উঠিলে, আৰু কি হ'ব জানো এবাৰ খেতিটো, মানে ধানবোৰ ভাল হ'বনে বেয়া হ'বনে, এতিয়ালৈ বৰ্তমানলৈকে মানে বহুতেই বেয়া পৰিস্থিতি হৈ আছে। এনেকৈ যদি বেয়া হয় মানে বছৰটোৰ কাৰণে ভাতৰ কাৰণে বহুত চিন্তা হ'ব, মানে বহুত চিন্তা হ'ব, মানে কি ক'ম আৰু। এতিয়া যিহেতু ঘৰত বৰকৈ কাম চাম কৰা মানুহ, মানে কমোৱা মানুহ বেছি নাই, মই আৰু দাদাই দুটা আৰু মইনো গাড়ী ভাড়া মাৰোঁ, গতিকে কি হ'ব এবাৰ তাকে ভাবি পোৱা নাই আৰু। এয়া চাওকচোন ইমান বেয়াকৈ বনবোৰ ওলালে, বনবোৰ মানে ন্যায় দিয়া নহ'ল, আৰু পানী নহ'ল, পানী যদি থকা হ'লে অৱশ্যে অকণমান ভাল হ'ল হ'লে চাওকচোন। এয়া এয়াত হ'ল যেনেকৈ লগাইছিলোঁ ঠিক তেনেকুৱা হৈ গ'ল বুলি ক'ব লাগিব, গজাটনা ডাঙৰ হ'ল না কিবা হ'ল, এইবাৰ মানে বহুত দিগদাৰ হ'ব আৰু। এবাৰ অকল আমাৰে বেয়া হৈছে বুলি নহয়, তাৰমানে এইপিনে ওচৰবোৰো বেয়া হৈছে, চবৰে এনেকুৱাই বেয়া পৰিস্থিতি হৈছে। এবাৰ মানে এই আমাৰ গাঁৱত খেতি কৰা মানুহবোৰৰ পৰিস্থিতি অৱশ্যে অকণমান বেয়া হ'ব অহা বছৰলৈ, মানে ভাত সাজ খাবলৈ বহুত চিন্তা হ'ব। যিহেতু যোৱা বছৰ শেষৰ সময়ত লগাইছিলোঁ যদিও মানে পানী যথেষ্টখিনি আছিলে, আৰু ধান মানে যথেষ্টখিনি ভাল হৈছিলে, ইয়াতকৈ বহুত ভাল হৈছিলে যোৱা বছৰ, আৰু এই বছৰ কি হৈছে ক'বই পৰা নাই, মানে কি হ'ব আৰু। আৰু আপোনালোকৰ ফালে ধানবোৰ কেনেকুৱা হৈছে ধুনীয়াকৈ কমেণ্ট কৰি জনাব। আৰু এয়াই আমাৰ পথাৰখন এনেকুৱা হৈ আছে এতিয়া, কি ক'ম উপায় নাই আৰু, যেনেকৈ ভাবিছিলোঁ ঠিক তেনেকৈ নহ'ল, যিমানখিনি পইচা ইনভেষ্ট কৰিছিলোঁ হয়তো সিমানখিনি নোলাবও চাগে, কিন্তু কি ক'ব এনেকুৱা খেতি বোলা বস্তুটো, এবছৰ ভাল হয় এবছৰ বেয়া হয়, হ'লেও মানে এয়া বৰ বেছি এটা ভাল হোৱা নাই, বছৰটো নেযাব যেন লাগিছে ন, মানে যি কি নহওক গুটিটো হ'লে হয় হ'ব না গুটি হে। আৰু এইপিনে মই খুটিকেইটা ঘাৰি দিলোঁ, এতিয়া এই ইয়াতে চাকিটো জ্বলাব লাগিব যিহেতু, আৰু কি ক'ব ধানটো বেয়া হ'লে চাকিটো জ্বলাব লাগিব কাতি বিহুৰ দিনাখন, লক্ষী পূজাৰ দিনাখন। আৰু কালি সেই ইয়াত লগালোঁ, এইডোখৰত লগালোঁ কালি, এইকেইটা দেখিবলৈ পাইছেনে কালি লগোৱাকেইটা আছে, আজি ইয়াত সেইপিনে লগালোঁ আৰু, এয়া লগালোঁ। আৰু এয়া দেখিবলৈ পাইছে কলৰ মানে ঠাইকেইটা, কল মানে কলৰ গছৰ সেইকেইটা এনেকৈ লগাই দিলোঁ, এতিয়া ইয়াতে অমিতাকেইটা দিয়া হ'ব, অমিতা কাটি কিনে চাকি বনাইছোঁ যিহেতু আমি। আৰু এইপিনে এতিয়া হলিতা দি এতিয়া তেল দি দিছে ধুনীয়াকৈ, অলপ অলপ দিলেও হ'ব তেল। এইপিনে চাকি জ্বলোৱা হৈ গ'ল, ধূপ জ্বলোৱা হৈ গ'ল ধুনীয়াকৈ, এতিয়া সেৱাটো লৈ লোৱা আৰু, মই গা ধুই অহা নাই যিহেতু, মানে অকণমান দূৰতে আছোঁ আৰু এনেকৈ। আৰু এইপিনে বেলিটো ডুবিলে ধুনীয়াকৈ, আৰু আমাৰো চাকি জ্বলোৱা হৈ গ'ল, ধূপ জ্বলোৱা হৈ গ'ল, এতিয়া ঘৰ যাব লাগে, ঘৰত যাই কিনে ঘৰৰ বাৰীত জ্বলাব লাগে, আৰু এয়াই পথাৰখন, এনেকুৱা উপায় নাই আৰু এতিয়া। ধান এদায়
মদ খোৱা মানুহ নিচিনা মানে আহি আছিলে আলিটো যিহেতু ডাঙৰ পিছল খাই পৰিলে দেখি নাপালো না ভাবি ভাবি কাটিলে আৰু সন্ধিয়া হ'ল এইপিনে আমাৰ এইজনী এয়া ঘৰত চাকি জ্বলাই আছে দেখিবলৈ পাইছে আৰু মই আহিলোঁ দোকানৰ পৰা এনেকৈ গাড়ীখন তোলোঁ আৰু এতিয়া কল গছত লগাবগৈ লাগিব এতিয়া চাকি তাকি একদম ধুনীয়াকৈ মই এতিয়া আহিছোঁ মানে দোকানৰ পৰা আহি মেলি এতিয়া লগাব লাগিব এইপিনে পুৰা চাকি তাকি জ্বলোৱা লাগিছে আৰু ইয়াত ধুনীয়াকৈ আমাৰ কেন্দিয়াত চাই আছে এতিয়া এই কল গছত একদম ধুনীয়াকৈ লগাব লাগিব ইয়াত আৰু এইপিনে ইয়াত লগোৱা হৈ গ'ল মানে তুলসীৰ তলত আৰু এইপিনে বাৰীত লগাই দিলোঁ এতিয়া এই কলগছৰ মানে এইডাল মাৰিডালত ইয়াত লগাব লাগিব ধুনীয়াকৈ মম যিহেতু কালি অনাই আছিলে কালি মানে আগতে অনাই আছিলে 4 পেকেটমান ইয়াতে এনেকৈ ধুনীয়াকৈ লগাই কিনে ইয়াতে আৰু আনৰ ঘৰত লগাই এতিয়া শেষ হ'বই হৈ গ'ল এতিয়া লগাইছোঁ আমি মানে অকণমান পলম হ'ল যিহেতু দোকানখনে গৈছিলোঁ আৰু লগাই আছে আমাৰ এজনী এইপিনে বতাহ মাৰি দিছে যিহেতু নুমাই গৈছে এইপিনৰখিনি নুমোৱা নাই এইপিনৰখিনি নুমাই গৈছে এইপিনৰখিনি এতিয়া লগা যিহেতু নতুনকৈ এইপিনৰখিনি পুৰণা হ'ল হ'লেও এতিয়া এই অকণমান অকণমান বতাহ দি আছে আজি চাগে বৰষুণো দিব মানে কাতি বিহু দিনাখন বৰষুণো দিব চাগে আজি এতিয়া লগাই আছোঁ ধুনীয়াকৈ তো বন্ধুসকল এতিয়া দেখিবলৈ পাইছে এইপিনে ধুনীয়াকৈ লগোৱা হৈ গ'ল এতিয়া কলগছৰ ইয়াতে এনেকৈ বাঁহডাল দি কিনে ইয়াতে অকণমান দেখিবলৈ পাইছে এয়াই আৰু কাতি বিহু বুলি অকণমান সৰু মৰুকৈ আৰু দেই আজি বন্ধুসকল কিবা এটা খাওঁ লাগিলে আৰু ওচৰতে লোকেল কুকুৰা এটা পালোঁ লৈ আহিলোঁগৈ একেবাৰে মাৰি লৈ আহিলোঁ যিহেতু মই এইবিলাক মানে কুকুৰা চুকুৰা কিবা কিবি মাৰিবলৈ বেয়া পাওঁ এই এইটো বনাব লাগিব আজি হে ধুনীয়াকৈ খাব লাগিব কালি যিহেতু হেৰি কি কয় যে লক্ষী পূজা আছিলে কালি নেখালোঁ আজি খাব লাগিব ধুনীয়াকৈ লোকেল কুকুৰা আৰু আজি কোনে কোনে লোকেল কুকুৰা এনেকৈ মাছ চাছ খাইছে কমেণ্ট কৰিব দেই